হয়, গোৱালপাৰা জিলাৰ শলমাৰীৰ কল্যাণপুৰত যে দুৰ্বৃত্তৰ গুলীত থিতাতে নিহত হ'ব লগা হৈছে যে ব্যৱসায়ী অশোক গোৱেল। আৰু এই গুলীচালনা ঘটনাক লৈ সমগ্ৰ গোৱালপাৰা জিলাতে এক চাঞ্চল্য বিৰাজ কৰিছে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা চহৰৰ যি দুখন অসামৰিক চিকিৎসালয়ৰ যি মৰগত, আৰু এই মৰগত ইতিমধ্যে যি অশোক গোৱেলৰ মৃতদেহ ৰাখি থোৱা হৈছে। নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱা যি মৰগৰ দৃশ্য দেখুৱাম, এই মৰগত ইতিমধ্যে অশোক গোৱেলৰ যি মৃতদেহ নিশাৰ ভাগত ইয়াত অশোক গোৱেলৰ মৃতদেহ ইতিমধ্যে ৰাখি থোৱা হৈছে। আৰু কিছু সময় পাছত তেখেতৰ যি মৰণোত্তৰ পৰীক্ষা হ'ব, আৰু মৰণোত্তৰ পৰীক্ষাৰ পাছত যি পৰিয়ালৰ লোকে যে অশোক গোৱেলৰ মৃতদেহ ইতিমধ্যে ঘৰলৈ লৈ যাব, আৰু আমি দেখুৱাই আছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ গোৱালপাৰা চহৰৰ যি দুখন অসামৰিক চিকিৎসালয়ৰ যি মৰগৰ পৰা দেখুৱাই আছোঁ। কিয়নো কালি তেখেতৰ যে অশোক গোৱেলে নিজৰ ব্যৱসায়িক কাম সম্পূৰ্ণ কৰি পেলাই নিজ বাহনেৰে তেখেতে যি ঘৰ অভিমুখ আহি থকা অৱস্থাত শলমাৰী কল্যাণপুৰত যি এল্ট্ৰ' বাহন এখন লৈ পেলাই দুৰ্বৃত্তই ইতিমধ্যে খাপ পিটি আছিল। আৰু অশোক গোৱেলৰ সেই আহি থকা যি শলমাৰী অঞ্চলতে তেখেতক আগবেদি ধৰে। আগবেদি ধৰাৰ ফলত দেখা গৈছে অশোক গোৱেলক ইতিমধ্যে শূন্য দূৰত্বৰ পৰা গুলীবৰ্ষণ কৰে, আৰু গুলীবৰ্ষণ কৰাৰ ফলত অশোক গোৱেল ইতিমধ্যে থিতাতে নিহত হ'ব লগা হয়। আৰু নিশাৰ ভাগতে অশোক গোৱেলৰ মৃতদেহ গোৱালপাৰা দুখন অসামৰিক চিকিৎসালয়ত লৈ আহে। আৰু ইতিমধ্যে চিকিৎসকে অশোক গোৱেল মৃত্যু হোৱা বুলি ইতিমধ্যে পৰিয়ালৰ লোকক জনায়। আৰু সেই ঘটনাই দেখা গৈছে সমগ্ৰ গোৱালপাৰা জিলাতে এক চাঞ্চল্য বিৰাজ কৰা পৰিলক্ষিত হৈছে। গোৱালপাৰা চহৰৰ যি দুখন অসামৰিক চিকিৎসালয় যে মৰগৰ পৰা দেখুৱাই আছোঁ, আৰু এই মৰগতে নিশাৰ ভাগতে যে অশোক গোৱেলৰ মৃতদেহ ইতিমধ্যে ইয়াত ৰাখি থোৱা হৈছে। আৰু কিছু সময় পাছতে দেখিবলৈ পোৱা যাব যে অশোক গোৱেলৰ মৰণোত্তৰ পৰীক্ষাৰ পাছত তেখেতৰ পৰিয়ালৰ লোকে এই যি অশোক গোৱেলৰ যে মৃতদেহ লৈ পেলাই নিজ গৃহলৈ যাব। আৰু ক'ব লাগিব এক চাঞ্চল্য ঘটনা বুলি ক'ব লাগিব। দিনৰ পোহৰতে দেখিবলৈ পোৱা হৈছে গোৱালপাৰা চহৰৰ যি শলমাৰী কল্যাণপুৰত যি গুলীচালনাৰ ঘটনা। আৰু গুলীচালনাৰ ফলত ইতিমধ্যে যি সাধাৰণ এজন ব্যৱসায়ী অশোক গোৱেল ইতিমধ্যে যি মৃত্যুৰ মুখত পৰে। আৰু ক'ব লাগিব এখন এল্ট্ৰ' বাহনেৰে ইতিমধ্যে যে আগুচি ধৰিছে যে অশোক গোৱেলক গোৱালপাৰা চহৰৰ দুখন অসামৰিক চিকিৎসালয়ৰ পৰা দেখুৱাই আছোঁ। সমগ্ৰ গোৱালপাৰা জিলাতে শোকৰ ছাঁ পৰিছে। এজন সাধাৰণ ব্যৱসায়ী ইতিমধ্যে নিজৰ ব্যৱসায় কাম সম্পূৰ্ণ কৰি পেলাই নিজ গৃহলৈ আহি থকা অৱস্থাত যি দুৰ্বৃত্তৰ দলে এনেধৰণৰ গোৱালপাৰা আগিয়া পথত আগুচি ধৰি পেলাই এনেধৰণৰ শূন্য দূৰত্বৰ পৰা যি গুলীবৰ্ষণ কৰাৰ ফলত ইতিমধ্যে অশোক গোৱেল যি সাধাৰণ ব্যৱসায়ী অশোক গোৱেল ইতিমধ্যে থিতাতে নিহত হ'ব লগা হয়। আৰু নিশাৰ ভাগতে অশোক গোৱেলক যি গোৱালপাৰা দুখন অসামৰিক চিকিৎসালয়ত ইতিমধ্যে আনিছে। আৰু ইয়াতে ইতিমধ্যে তেখেতৰ যি মৰণোত্তৰ পৰীক্ষা কৰা হ'ব। আৰু নিশাৰ ভাগত তেখেতক যি মৰগত, এই মৰগত ইতিমধ্যে ৰাখি থোৱা পৰিলক্ষিত হৈছে। মই পুনৰ কৈছোঁ গোৱালপাৰা চহৰত যে শলমাৰী কল্যাণপুৰত যি গুলীচালনা ঘটনা সংঘটিত হৈছিল, আৰু গুলীচালনাৰ ফলত দেখিবলৈ পোৱা গৈছে গোৱালপাৰা চহৰৰ যি বড়ো বজাৰৰ যি ব্যৱসায় যি অশোক গোৱেল ইতিমধ্যে থিতাতে নিহত হ'ব লগা হৈছে। হয়।